নমস্কার ডিজিটাল আসামলে আপোনালোক সকলোকে স্বাগতম জানাইছো আজিৰ উইকলি কারেন্ট এফেয়ার্সের ভিডিঅত আমি আলোচনা কৰিম পৰা দহ আগষ্টলৈকে যিখিনি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইখানে আমি আলোচনা কৰিম আছাম ৰিলেটেড কুশন ইয়াত আছে বা নেশ্যনেল এই সকলোবিলাক কুয়েশনে ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি আমি ইয়াত আলোচনা কৰিম আগৰ ভিডিঅ'বিলাক আপোনালোকে প্লেষ্টত গৈ চাব পাৰিব কাৰেণ্ট এফেয়াৰ্চৰ প্লে'লিষ্টত গ'লে আপোনালোকে সকলোবোৰ ভিডিঅ' চাব পাৰিব তো এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ যদি আপোনালোকে আগন্তুক একজামবিলাকৰ প্ৰিপেৰেশ্যন কৰি আছে আৰু কাৰেণ্ট এফেয়াৰ্চৰ যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব বিচাৰে দুহেজাৰ তেইছ চনৰ পৰাই তেনেহ'লে এই কৰ্চটো আপোনালোকে ল'ব পাৰে পি ডি এফ কোৰ্চ ইয়াত দুহেজাৰ তেইছ চৌব্বিছ দুটা বছৰে কাৰেণ্ট এফেয়াৰ্চৰ পি ডি এফসমূহ দিয়া আছে আৰু ইয়াত প্ৰেক্টিছৰ বাবে মক টেষ্টো দিয়া আছে আৰু ক'ৰ্চটো পাৰ্চেছ কৰাৰ পৰা এবছৰলৈকে আপোনালোকে আপডেটবিলাক পাই থাকিব ঠিক আছে তো ইয়াৰ উপৰি যিসকলে জি টি পি জি টি ৰিক্ৰুইটমেণ্ট একজামৰ প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে পেদাগুজিৰ এই কৰ্চটো পাৰ্চেছ কৰিব পাৰে ইয়াত ভিডিঅ' কৰ্চ হয় এইটো ভিডিঅ' লেকচাৰ পি ডি এফ নোটছ মক টেষ্ট সেইবিলাক দিয়া আছে ত' যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় বা ইয়াত ডেম' ক্লাছ চাব বিচাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰপৰা আপোনালোকে কণ্টেণ্টত গ'লে ইয়াত ডেম' ক্লাছবিলাক বা ন'টছবিলাক আপোনালোকে চাব পাৰিব তো ইয়াৰ উপৰি আছাম জিকে আছাম এণ্ড ইটছ পিপল ইয়াৰো এটা কোৰ্চ আছে ত' যিকোনো আপোনালোকে কৰ্চ ল'ব বিচাৰিলে ডিজিটেল আছাম মোবাইল এপটো ডাউনলোড কৰি ল'ব তাত আপোনালোকে সকলোবিলাক ক'ৰ্ছে পাব তো ইয়াৰ ডাইৰেক্ট লিংকবিলাকো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰপৰা আপোনালোকে ভিজিট কৰিব পাৰিব আৰু যদি কিবা আপোনালোকৰ সুধিবলগীয়া থাকে তেনেহ'লে তলত এটা হোৱাটছআপ নম্বৰ দিয়া আছে তাত আপোনালোকে মেছেজ কৰিব পাৰিব ঠিক আছে ত' এতিয়া আমি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি প্ৰথম প্ৰশ্নটোলৈকে আহিছোঁ প্ৰথম প্ৰশ্নটোত সুধিছে ইন হুইটছ প্লেচ অফ আছাম ভূমি পূজন অফ টুৱেণ্টি ছেভেন থাউজেণ্ড ক্ৰ'ৰ হেজ বিন কণ্ডাক্টেড ফৰ টাটা চেমি কণ্ডাক্টৰ যে অসমৰ কোন স্থানত টাটা অৰ্ধ পৰিবাহীৰ বাবে বা ছেমি কণ্ডাক্টৰৰ বাবে সাতাইছ হাজাৰ কোটি টকাৰ ভূমি পূজন অনুষ্ঠিত হৈছে ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি জাগিৰট চ' ৰিচেণ্টলি সাতাইছ হাজাৰ কোটি টকাৰ যিটো মৰিগাঁও জিলাৰ জাগিৰটত ইয়াৰ ভূমি পূজন কৰা হ'ল টাটা ইলেক্ট্ৰনিকছৰ চেমি কণ্ডাক্টৰ এচেম্বলি আৰু টেষ্ট ফেচিলিটী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু টাটা ছনছৰ চেয়াৰমেন এন চন্দ্ৰশেখৰ আপোনালোকে ছবিত দেখিছে তেওঁলোক উপস্থিত আছিলে আৰু ইয়াৰ ভূমি পূজন অনুষ্ঠিত হৈ গ'ল ছ' এই প্ৰজেক্টটো ইউনিয়ন কেবিনেটৰ দ্বাৰা এপ্ৰুভ কৰা হৈছিলে গতিকে ইয়াত আমি কেইবাটাও পইণ্ট আমি মনত ৰাখিব লাগিব কিমান টকাৰ প্ৰজেক্ট হয় সেইটো আমাক সুধিব পাৰে সাতাইছ হাজাৰ কোটি টকাৰ প্ৰজেক্ট হয় অসমৰ ক'ত ইয়াক স্থাপন কৰা হ'ব সেইটো হৈছে জাগিৰোড মৰিগাঁৱৰ জাগিৰডত ত' এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় গতিকে ছেমি কণ্ডাক্টৰ প্লেণ্ট হ'ব অসমত সাতাইছ হাজাৰ কোটি টকাৰ আৰু এইটো দুহেজাৰ পঁচিছ চনৰ পৰা মানে নেক্সট বছৰৰ পৰা ইয়াৰ কাম ষ্টাৰ্ট হ'ব আৰু ইয়াত এক্সপেক্ট কৰা হৈছে যে সাতাইছ হাজাৰ জব ইয়াতে ক্ৰিয়েট হ'ব চাকৰি ইয়াতে ক্ৰিয়েট হ'ব আৰু প্ৰতিদিনে এই যিটো প্লেণ্ট ইয়াত নিৰ্মাণ কৰা হ'ব ইয়াৰ পৰা প্ৰতিদিনে ফ'ৰ পইণ্ট এইট থ্ৰী ক্ৰ'ৰ চিপছ পাৰ ডে প্ৰডিউচ হ'ব বুলি ইয়াত উল্লেখ কৰা হৈছে গতিকে আমাৰ ইলেক্ট্ৰনিক যিবিলাক ডিভাইচেছ আছে যেনে ধৰক মোবাইল ফোনটোৰ কথাই যিটো আমি কওঁ তাত সৰু সৰু বিভিন্ন ধৰণৰ ছিপ কিছুমান লগোৱা লাগে তো সেইবিলাক ইয়াত নিৰ্মাণ কৰাব বা তাৰ এটা প্লেন হয় এইটো যিটো অসমত স্থাপন কৰা হ'ব মৰিগাঁৱৰ জাগিৰটোত আৰু ইয়াতে সাতাইছ হাজাৰ জব ক্ৰিয়েট হ'ব বুলি ইয়াত ধাৰণা কৰা হৈছে গতিকে যিহেতু ইয়াতে জবৰ কথা আহিলে চাকৰিৰ কথা আহিলে সংস্থাপনৰ কথা আহিলে গতিকে ডেফিনেটলি আমি ভাল হ'ব বুলি ক'ব পাৰোঁ কিন্তু তাত এটা কথা আছে সেইটো হৈছে আমাৰ যিটো এডুকেশ্যন ছিষ্টেম ইয়াত আমি বেছিভাগে চিম্পুল এডুকেশ্যন লওঁ বি এ পাছ কৰিছে এম এ পাছ কৰিছে এনেধৰণৰ এডুকেশ্যনবিলাক আমাৰ বেছি আমাৰ টেকনিকেল পঢ়া ল'ৰা ছোৱালী যথেষ্ট কম গতিকে ইয়াত যিবিলাক চাকৰি ওলাব ডেফিনেটলি টেকনিকেল মানুহেই লাগিব যিহেতু এইটো ইলেকট্ৰনিক বা ইয়াতে ছেমিকণ্ডাক্টৰ প্লেণ্ট হ'ব গতিকে ইয়াত তেনেধৰণৰ ব্যক্তিবিলাকৰ বেছি প্ৰয়োজন হ'ব আৰু সেইটো কাৰণে আমাৰ ইয়াত যদিও জব বহুত ক্ৰিয়েট হ'ব হয়তো বেছিভাগ বেলেগ ৰাজ্যৰ পৰাই আহিব যদি আমাৰ ইয়াত তেনেধৰণৰ এলিজিবল কেণ্ডিডেট নাথাকে গতিকে আমাৰ যিটো এডুকেশ্যন ছিষ্টেম ইয়াত ডেফিনেটলি কিছু চেঞ্জেছ কৰাৰ প্ৰয়োজন আছে কাৰণ বৰ্তমান টেকন'লজিৰ যুগ টেকনিকেল ফিল্ডত যিমানেই আমাৰ ল'ৰা ছোৱালী থাকিব বা যিমানেই আমাৰ নলেজ থাকিব সিমানে আমাৰ স্ক'প বেছি থাকিব কৰ্ম সংস্থাপনৰ স্ক'প আমাৰ বেছি থাকিব গতিকে সেইবিলাক বিষয়টো এতিয়া গুৰুত্ব দিব হৈছে তো ঠিক আছে এই পইণ্টছখিনি আপোনালোকে ইয়াতে মনত ৰাখিব ক'ত স্থাপন কৰা হ'ব কিমান টকাৰ প্ৰজেক্ট হয় এইখিনি আপোনালোকে মনত ৰাখিব এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুলৈকে ইয়াতে সুধিছে ৰিচেণ্টলি হুইটছ ৰাইচ অফ নৰ্থ ইষ্ট ইজ ৰেফাৰ্ড এজ এ ছুপাৰ ফুড বাই প্ৰাইম মিনিষ্টাৰ যে শেহতীয়াকৈ উত্তৰ পূৰ্বাঞ্চলৰ কোনবিধ চাউল প্ৰধানমন্ত্ৰীয়ে ছুপাৰ ফুড বুলি আখ্যা কৰিছে বা উল্লেখ কৰিছে জেবিধ চাউল আমাৰ নৰ্থ ইষ্টৰ আমাৰ অসমতো ইয়াৰ উৎপাদন আছে গতিকে ইয়াক প্ৰধানমন্ত্ৰীগৰাকীয়ে ছুপাৰ ফুড বুলি আখ্যা কৰিছে তো কিয় কৈছে সেইটো আমি আলোচনা কৰিম গতিকে প্ৰশ্নটোত আমাক সুধিছে যে কোনবিধ চাউল আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ব্লেক ৰাইচ গতিকে ব্লেক ৰাইচক প্ৰধানমন্ত্ৰীগৰাকীয়ে ছুপাৰ ফুড বুলি উল্লেখ কৰিছে তো ৰিচেণ্টলি থাৰ্টি ছেকেণ্ড ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চ হৈছে এগ্ৰিকালচাৰেল ইকনমিষ্টৰ নিউ দেলহীত আৰু ইয়াতেই প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আসাম মণিপুৰ মেঘালয়ত ইয়াত উৎপাদন কৰা হয় এই ব্লেক ৰাইচৰ ছবিত আপোনালোকে দেখিছে আৰু ইয়াক ছুপাৰ ফুড বুলি আখ্যা কৰিছে কাৰণ ইয়াত ঔষধি গুণ আছে ঔষধি মূল্য আছে বা গুণ আছে সেইটো কাৰণে ইয়াক ছুপাৰ ফুড বুলি কোৱা হৈছে এই চাউলবিধৰ ক'ত ক'ত বেছিকৈ পোৱা গৈছে নৰ্থ ইষ্টৰ আসাম মণিপুৰ মেঘালয় ত' এই তিনিখন ৰাজ্যৰ কথা উল্লেখ কৰা হৈছে আৰু দুহেজাৰ বিছ চনত মণিপুৰৰ এই ব্লেক ৰাইচে জি আই টেগো লাভ কৰিছিলে দুহেজাৰ বিছত আৰু তেওঁলোকে তেওঁলোকৰ যিটো লোকেল নেম হৈছে চাখাও বুলি কোৱা হয় ব্লেক ৰাইচক তেওঁলোকে চাখাও বুলি কয় মণিপুৰত ঠিক আছে তো এইটো পইণ্ট আমি মনত দেখিব লাগিব ছুপাৰ ফুড বুলি কোৱা হয় কিয় কোৱা হয় কাৰণ ইয়াত ঔষধি গুণ থকাৰ বাবে ইয়াক ছুপাৰ ফুড বুলি উল্লেখ কৰিছে ক'ত ক'ত সৰ্বাধিক পোৱা গৈছে আসাম মণিপুৰ মেঘালয় গতিকে এই ব্লেক ৰাইচৰ উৎপাদন আৰু বেছি হ'ব লাগিব বা তাৰ ওপৰত গুৰুত্ব দিব লাগিব এই বিষয়ে ইয়াত উল্লেখ কৰা হৈছে ঠিক আছে তো এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰীলৈকে ইয়াতে সুধিছে ৰিচেণ্টলি লোক কল্যাণ দিৱস হেজ বিন চেলিব্ৰেটেড টু কমেমৰেট হুজ ডেথ এনিভাৰ্চাৰী অফ দ্য ফলিংছ চে শেহতীয়াকৈ কাৰ মৃত্যু বাৰ্ষিকী উপলক্ষে লোক কল্যাণ দিৱস পালন কৰা হৈছে ত' ৰিচেণ্টলি আমাৰ অসমত পালন কৰা হৈছে লোক কল্যাণ দিৱস গতিকে কাৰ মৃত্যু বাৰ্ষিকীত ইয়াত পালন কৰা হয় এই দিৱসটো পালন কৰা হয় এইটো হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি গোপীনাথ বৰদলৈ তো আমি অলপ আলোচনা কৰিম কেতিয়া পালন কৰা হয় তাৰ ওপৰতো প্ৰশ্ন আহিব পাৰে গতিকে লোক কল্যাণ দিৱস দুহেজাৰ চৌব্বিছ পালন কৰা হৈছে আৰু এইবাৰ আৰু এইবাৰ আছিলে ছেভেণ্টি ফ'ৰ্থ ডেথ এনিভাৰ্চাৰী কাৰ ডেথ এনিভাৰ্চাৰী হয় ভাৰত ৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু তেওঁ আছিলে অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী আছিলে আৰু তেখেতক আৰ্কিটেক্ট অফ মডাৰ্ণ আছাম বুলি কোৱা হয় আধুনিক অসমৰ নিৰ্মাতা বুলি কোৱা হয় গতিকে আধুনিক অসমৰ নিৰ্মাতা বুলিও কোৱা হয় লোকপ্ৰিয় গোপীনাথ বৰদলৈক আৰু তেওঁৰ যিটো মৃত্যু বাৰ্ষিকী এই মৃত্যু দিৱসটোত পালন কৰা হয় লোক কল্যাণ দিৱস হিচাপে আৰু এই লোককল্যাণ দিৱস কেতিয়া পালন কৰা হয় সেইটো এটা প্ৰশ্ন আহিব পাৰে প্ৰতি বছৰে পাঁচ আগষ্ট তাৰিখত পালন কৰা হয় লোক কল্যাণ দিৱস ত' এইটো পইণ্টটো আমি মনত লিখিব লাগিব আৰু এই লোক কল্যাণ দিৱস ডেডিকেট কৰা হৈছে কাৰ বাবে পাব্লিক ৱেলফেয়াৰৰ বাবে সমাজ কল্যাণ বা যিবিলাক পাব্লিক ছাৰ্ভেণ্ট হয় তেওঁলোকৰ যি কণ্ট্ৰিবিউচন আছে এইখন সমাজৰ বাবে বা এই আমাৰ অসমৰ বাবে গতিকে তেওঁলোকক সন্মান দিয়াৰ বাবে এই দিৱসটো পালন কৰা হয় পাব্লিক ৱেলফেয়াৰ বা পাব্লিক যিবিলাক ছাৰ্ভেন্স আছে এইবিলাক এওঁলোকৰ যিটো কণ্ট্ৰিবিউচন হয় তেওঁলোকৰ যিটো অৱদান সেই অৱদানক সন্মান জনোৱাৰ বাবে এই দিৱসটো পালন কৰা হয় পাঁচ আগষ্ট তাৰিখত ঠিক আছে ত' পইণ্টকেইটা মনত ৰাখিব কেতিয়া পালন কৰা হয় পাঁচ আগষ্ট তাৰিখত কাৰ মৃত্যু দিনত পালন কৰা হয় লোকপ্ৰিয় গোপীনাথ বৰদলৈ ত' এই পইণ্টছখিনি মনত ৰাখিব এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিছোঁ ইয়াৰ লগত ৰিলেটেড এটা কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ ফ'ৰলৈকে আহিছোঁ ইয়াতে সুধিছে আছাম চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা প্ৰেজেণ্টেড দ্য লোকসেৱা এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰ টু হাউ মেনী গভমেণ্ট এমপ্লয়জ যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুহেজাৰ চৌব্বিছ চনৰ লোকসেৱা বঁটা কিমানগৰাকী কৰ্মচাৰী চৰকাৰী কৰ্মচাৰীক প্ৰদান কৰে ছ' লোককল্যাণ দিৱসত দুটা বঁটা প্ৰদান কৰা হয় এটা হৈছে লোকসেৱা বঁটা আৰু আনটো হৈছে কৰ্মশ্ৰী এৱাৰ্ড কৰ্মশ্ৰী বঁটা গতিকে এই দুটা বঁটা দিয়া হৈছে আৰু এই প্ৰশ্নটোত আমাক সুধিছে যে লোকসেৱা বঁটা লোকসেৱা এৱাৰ্ড কিমানগৰাকী কৰ্মচাৰীয়ে লাভ কৰিছে চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰিছে ত' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ফৰ্টি চেভেন গতিকে আমি ইয়াত নামবিলাক মনত ৰাখিব নালাগে আমাক সুধিব পাৰে যে কিমানগৰাকীক দিয়া হৈছে ত' লোকসেৱা এৱাৰ্ড দিয়া হৈছে ফৰ্টি চেভেনগৰাকীক দিয়া হৈছে ত' ছেভেণ্টি ফ'ৰ্থ যিটো ডেথ এনিভাৰ্চাৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ মৃত্যু বাৰ্ষিকী যি পালন কৰা হ'ল ইয়াক লোক কল্যাণ দিৱস হিচাপে পালন কৰা হয় তাৰ বিষয়ে আমি অলৰেডি আলোচনা কৰিলোঁ আৰু এই দিৱসত দুটা বঁটা দিয়া হয় এটা হৈছে লোকসেৱা এৱাৰ্ড যিটো ফৰ্টি চেভেন গভমেণ্ট এমপ্লয়ীক দিয়া হৈছে আৰু আনটো হৈছে কৰ্মশ্ৰী এৱাৰ্ড যিটো ছটা টীমক দিয়া হৈছে টিমছ অফ বিউৰক্ৰেটছ যাক আমি আমোলা বুলি কওঁ গতিকে আমোলাৰ ছটা দল দলক দিয়া হৈছে দল হিচাপে দিয়া হৈছে ছটা দলক এইটো পইণ্টটো আমি মনত ৰাখিব লাগিব কিমানটা দলক দিয়া হৈছে কৰ্মশ্ৰী বঁটা তেনেধৰণে যদি প্ৰশ্ন সোধে তেনেহ'লে ছিক্স আৰু কিমানগৰাকীক লোকসেৱা এৱাৰ্ড দিয়া হৈছে তেনেহ'লে ফ'ৰ্টি চেভেন গভমেণ্ট এমপ্লয়জ দিয়া হৈছে ঠিক আছে ত' লোকসেৱা এৱাৰ্ড কাক দিয়া হয় গভৰ্ণমেণ্ট এমপ্লয়ীবিলাকক দিয়া হয় তেওঁলোকৰ যি আউটষ্টেণ্ডিং যি ছাৰ্ভিচ তেওঁলোকৰ যি অৱদান বা তেওঁলোকৰ যিটো ডেডিকেশ্যন পাব্লিকৰ বাবে তাৰ ওপৰত ভিত্তি কৰি দিয়া হয় বাকী কৰ্মশ্ৰী কাক দিয়া হয় কৰ্মশ্ৰী এৱাৰ্ড দিয়া হয় বিউৰক্ৰেটছবিলাকক দিয়া হয় তেওঁলোকৰ যিটো এক্সেপচনেল যিটো ৱৰ্ক বা তেওঁলোকৰ যিটো অৱদান গভমেণ্ট যিবিলাক আমাৰ প্ৰজেক্ট চলে যেনে বসুন্ধৰাৰ কথা আহিব ইয়াতে তো সেই প্ৰজেক্টত যিসকলে কাম কৰিছে যিবিলাক বিউৰ'ক্ৰেটছে কাম কৰিছে তো এই এনেধৰণৰ টীম আছে প্ৰজেক্টবিলাকৰ বাবে টীম নিৰ্বাচন কৰা হয় গতিকে এই টীম ছটা টীমক দিয়া হৈছে কি কি টীমে পাইছে সেইবিলাক আমি আলোচনা নকৰোঁ তাৰ ওপৰত প্ৰশ্ন অহাৰ চাঞ্চ কম আছে কিন্তু কিমানটা টীমক দিয়া হৈছে কিমানগৰাকী এমপ্লয়ীক দিয়া হৈছে এইবিলাক আমি মনত ৰাখিব লাগিব ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ফাইভলৈকে ইয়াতে সুধিছে প্ৰেছিডেণ্ট দ্ৰৌপদী মুৰ্মু ৱাজ ৰিচেণ্টলি এৱাৰ্ডেড দ্য হায়েষ্ট চিভিলিয়ান অনাৰ অফ হুইটছ কাণ্ট্ৰি যে শেহতীয়াকৈ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক কোনখন দেশৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত কৰা হৈছে যে এখন দেশৰ অসামৰিক সন্মানেৰে সৰ্বোচ্চ অসামৰিক সন্মানেৰে তেওঁক সন্মানিত কৰা হৈছে গতিকে কোনখন দেশৰ সেইটো হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ফিজি গতিকে আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু তেখেতে ৰিচেণ্টলি ফিজি ভিজিট কৰিছে ফিজিলৈকে তেখেতে গৈছে আৰু তাত তেওঁক এটা এৱাৰ্ড দিয়া হৈছে আৰু সেই এৱাৰ্ডটোৰ নাম হৈছে কম্পেনিয়ন অফ দ্য অৰ্ডাৰ অফ ফিজি বুলি কোৱা হয় কম্পেনিয়ন অফ দ্য অৰ্ডাৰ অফ ফিজি মনত ৰাখিব লাগিব আমাক এৱাৰ্ডটোৰ নামো সুধিব পাৰে গতিকে এৱাৰ্ডটোৰ নাম হৈছে কম্পেনিয়ন অফ দ্য অৰ্ডাৰ অফ ফিজি আৰু এইটো ফিজিৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় গতিকে এই এৱাৰ্ড তেখেতক দিয়া হৈছে দ্ৰৌপদী মুৰ্মুক দিয়া হৈছে গতিকে তেখেতে পাঁচৰ পৰা সাত আগষ্টলৈকে তেওঁ ফিজি ভিজিট কৰি তাৰপিছত নিউজিলেণ্ড গতিকে তেনেদৰে তেওঁৰ শ্বেডুল কৰা আছে ত' ইয়াতে আমি আন এটা পইণ্ট মনত ৰাখিব লাগিব যে দ্ৰৌপদী মুৰ্মু হৈছে প্ৰথমগৰাকী ইণ্ডিয়ান প্ৰেছিডেণ্ট হয় প্ৰথমগৰাকী ভাৰতীয় ৰাষ্ট্ৰপতি হয় যিয়ে ফিজি ভিজিট কৰিছে ফিজিলৈকে যোৱা প্ৰথমগৰাকী ইণ্ডিয়ান প্ৰেছিডেণ্ট হৈছে দ্ৰৌপদী মুৰ্মু ইয়াৰ আগত কোনো প্ৰেছিডেণ্ট ফিজিলৈকে যোৱা নাছিলে ত' এইটো পইণ্টটো মনত ৰাখিব লাগিব ইয়াৰ ওপৰতো প্ৰশ্ন সুধিব পাৰে তাৰ উপৰি আপোনালোকে মনত ৰাখিব যিহেতু ফিজি দেশখনৰ কথা উল্লেখ হৈছে বা চৰ্চা লাভ কৰিছে গতিকে ইয়াৰ প্ৰেছিডেণ্ট কোন সুধিব পাৰে প্ৰাইম মিনিষ্টাৰ কোন সুধিব পাৰে কেপিটেল কি সুধিব পাৰে কাৰেঞ্চি কি সুধিব পাৰে গতিকে প্ৰেছিডেণ্ট হৈছে ৰাটু উইলিয়াম আৰু ইয়াৰ প্ৰাইম মিনিষ্টাৰগৰাকীৰ নাম হৈছে চিটিভেনী ৰাবুকা ইয়াৰ কেপিটেল হৈছে চুবা আৰু কাৰেঞ্চি হৈছে ফিজিয়ান ডলাৰ তো এই পইণ্টছবিলাক মনত ৰাখিব লাগিব কাৰণ যিবিলাক দেশ সাধাৰণতে সৰু যিবিলাক দেশ সেই দেশবিলাক যেতিয়া চৰ্চা লাভ কৰে তেতিয়া সেই দেশবিলাকৰ কাৰেঞ্চি কেপিটেল প্ৰাইম মিনিষ্টাৰ এইবিলাকৰ ওপৰত প্ৰশ্ন আমাক সোধা দেখা যায় ঠিক আছে তো এইবিলাক আমি মনত ৰাখিব লাগিব নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈকে ইয়াতে সুধিছে হুইচ কাণ্ট্ৰি ইজ হোষ্টিং দ্য বিমষ্টেক বিজনেছ ছামিট যে কোনখন দেশত বিমষ্টেক ব্যৱসায়িক সন্মিলন আয়োজন কৰা হৈছে তো ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি হ'ব ইণ্ডিয়া গতিকে ভাৰতবৰ্ষত আয়োজন কৰা হৈছে বিমষ্টেক ইয়াৰ ফুল ফৰ্মটো হৈছে বে' অৱ বেংগল ইনিচিয়েটিভ ফৰ মাল্টি চেক্টৰেল টেকনিকেল এণ্ড ইকনমিক কপাৰেচন ত' ইয়াৰ ফুল ফৰ্মটো মনত ৰাখিব চমুকৈ বিমষ্টেক বুলি কোৱা হয় গতিকে এটা বিজনেছ ছাবমিট যিটো অনুষ্ঠিত হৈছে নিউ দিল্লীত ছয়ৰ পৰা আঠ আগষ্টলৈকে অনুষ্ঠিত হৈছিলে ভাৰতৰ নতুন দিল্লীত গতিকে এই যিটো ছাবমিট অনুষ্ঠিত হৈছে নতুন দিল্লীত ইয়াত বিমষ্টেক কাণ্ট্ৰিছবিলাকৰ তেওঁলোকৰ প্ৰতিনিধিবিলাক আহিছে এই বিমষ্টেকত যিবিলাক কাণ্ট্ৰি ইয়াৰ মেম্বাৰ কাণ্ট্ৰি হয় ত' সেই কাণ্ট্ৰীৰ পৰা প্ৰতিনিধি আহিছে হাই ৰেংকিং গভমেণ্ট অফিচিয়েলছবিলাক আহিছে পলিচি মেকাৰছ এণ্টাৰপ্ৰেনিয় ইণ্ডাষ্ট্ৰি এছিয়েচনছ ত' এইবিলাক ইয়াত অংশগ্ৰহণ কৰিছিলে এই ছাবমিটত ত' বিমষ্টেক কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে এটা ৰিজনেল গ্ৰুপ হিচাপে ইয়াক এষ্টাব্লিছ কৰা হৈছিলে নাইণ্টিন নাইণ্টি ছেভেনত ত' এই পইণ্টটো মনত ৰাখিব লাগিব কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে এটা ৰিজনেল গ্ৰুপ হয় আৰু এইটো নাইণ্টিন ছেভেণ্টি নাইণ্টিন নাইণ্টি ছেভেনত ইয়াক গঠন কৰা হৈছিলে আৰু ইয়াৰ মেম্বাৰ কাণ্ট্ৰিছবিলাক কোন কোন এইটো মনত ৰাখিব লাগিব কাৰণ মেম্বাৰ কাণ্ট্ৰিছৰ ওপৰতো প্ৰশ্ন আহিব পাৰে যে বিমষ্টেকৰ তলৰ কোনখন মেম্বাৰ কাণ্ট্ৰি নহয় বা কোনখন হয় এনেধৰণৰ প্ৰশ্ন আমাক সোধে গতিকে ইণ্ডিয়া শ্ৰীলংকা ভূটান বাংলাদেশ নেপাল থাইলেণ্ড আৰু ম্যানমাৰ তো একেইখন হৈছে বিমষ্টেকৰ মেম্বাৰ কাণ্ট্ৰি সহায় তো ইয়াৰ নেক্সট যিখন ছাবমিট হ'ব সেইখন ছেপ্টেম্বৰ মাহত হ'ব দুহেজাৰ চৌব্বিছৰে আৰু সেইখন থাইলেণ্ডত হ'ব ঠিক আছে সেইটো এইটোও মনত ৰাখিব ছেপ্টেম্বৰৰ যিখন ছাবমিট হ'ব সেইখন থাইলেণ্ডত হ'ব এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেনলৈকে ইয়াতে সুধিছে হু আজৰ্ণ ইন এজ দ্য হেড অৱ বাংলাদেশ কেয়াৰ টেকাৰ গভমেণ্ট অন এইট আগষ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনৰ আঠ আগষ্টত বাংলাদেশৰ কেয়াৰটেকাৰ চৰকাৰৰ মুৰববী হিচাপে কোনে শপত গ্ৰহণ কৰিছে গতিকে বাংলাদেশত কি হৈ আছে সেই বিষয়ে আমি সকলোৱে জ্ঞাত গতিকে ৰিচেণ্টলি কি হ'ল যে যেতিয়া বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা তেখেত পলাই আহিলে বাংলাদেশৰ পৰা যেতিয়া তেওঁ পলাই ইণ্ডিয়ালৈকে আহিলে তো তাৰপিছতে কি কৰা হৈছে তাত কেয়াৰ টেকাৰ গভমেণ্ট হিচাপে গঠন কৰা হৈছিলে আৰু তাৰ মুৰব্বী হিচাপে কাক শপত গ্ৰহণ কৰা হৈছে সেইটো হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি মহম্মদ ইউনুছ গতিকে মহম্মদ ইউনুছ হৈছে দুহেজাৰ ছয় চনত তেখেতে নবেল প্ৰাইজ লাভ কৰিছিলে আৰু তেখেত ফাউণ্ডাৰ হয় গ্ৰামীণ বেংকৰ তেখেত ফাউণ্ডাৰ হয় গতিকে তেওঁক যিটো ইণ্টাৰিম যিখন গভমেণ্ট ইয়াত বাংলাদেশত গঠন কৰা হৈছে তাত তেওঁক হেড হিচাপে বা মুৰববী হিচাপে তেওঁক শপত গ্ৰহণ কৰিছে তো এই পইণ্টটো আপোনালোকে মনত ৰাখিব সুধিব পাৰে তেওঁৰ বিষয়ে তো এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিছোঁ ইয়াৰ লগত ৰিলেটেড এটা কুৱেশ্যন হয় যে হোৱাট ৱাজ দ্য মেইন ইছ্যু ডেট লেট দ্য ষ্টুডেণ্ট প্ৰটেষ্ট ইন বাংলাদেশ ইন টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনত বাংলাদেশত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদৰ সূচনা কৰা মূল বিষয়টো কি আছিলে তো এই বিষয়ে আপোনালোকে নিশ্চয় সকলোৱে জানে যে কি বিষয়ত তাত প্ৰতিবাদ হৈছে ইমান আন্দোলন হৈছে ইমান ভয়াৱহ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে তো তাৰ কাৰণটো কি সেইটোৱে হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ৰিজাৰ্ভেশ্যন ইন গভমেণ্ট জবছ যে চৰকাৰী চাকৰিত সংৰক্ষণ বা আৰক্ষণ যিটো আৰক্ষণৰ ব্যৱস্থা কৰা হৈছে ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰা হৈছে গভমেণ্ট জবছৰ ক্ষেত্ৰত এই যিটো ৰিজাৰ্ভেশ্যন গোটেইবিলাক কেটেগৰীৰ ৰিজাৰ্ভেশ্যন যদি তাত জব কৰা হয় তেনেহ'লে ফিফটি ছিক্স পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন আছে গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত গতিকে তাৰ কাৰণে ষ্টুডেণ্টছবিলাকেও প্ৰটেষ্ট কৰিছিলে আৰু সেই প্ৰটেছটো এটা ভয়াৱহ ৰূপ ধাৰণ কৰিছে গতিকে আমি যদি চাওঁ থাৰ্টি পাৰ্চেণ্ট ইয়াত ৰিজাৰ্ভেশ্যন হয় গভমেণ্ট জবছত ৰিলেটিভছ অব ফ্ৰীডম ফাইটাৰ্ছ নাইণ্টিন চেভেণ্টি ওৱানত যিটো তেওঁলোকৰ বাংলাদেশৰ যিটো লিবাৰেচন মুভমেণ্ট হৈছিলে আন্দোলন হৈছিলে দেশ স্বাধীনতাৰ তো সেই সময়ছোৱাত যিবিলাক ফ্ৰীডম ফাইটাৰ আছিলে এই ফ্ৰীডম ফাইটাৰ্ছবিলাকৰ বাবে থাৰ্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন কৰা হৈছিলে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কিন্তু তাৰপিছত তাৰ নেক্সট জেনেৰেশ্যনো এই সুবিধাখিনি পালে বা তেওঁলোকক দিয়া হৈছে তাৰপিছত আৰু জেনেৰেশ্যন পাৰ হৈ গৈ আছে আৰু এই সুবিধাখিনি পাই গৈ আছে ত' এই থাৰ্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন অকল ফ্ৰীডম ফাইটাৰ্ছৰ ৰিলেটিভছৰ কাৰণে আছে তাৰ লগত আন আন ৰিজাৰ্ভেশ্যনছবিলাকতো থাকেই বিশেষভাৱে সক্ষমবিলাকৰ বাবেও আছে এই গোটেইবিলাক ৰিজাৰ্ভেশ্যন লগ লগালে ট'টেল ফিফটি ছিক্স পাৰ্চেণ্ট হয় সেইটো মনত ৰাখিব আৰু ফ্ৰীডম ফাইটাৰছৰ ৰিলেটিভছৰ কাৰণে যি দিয়া হৈছে ৰিজাৰ্ভেশ্যন সেইটো থাৰ্টি পাৰ্চেণ্ট হয় এইটো পইণ্টটো মনত ৰাখিব আৰু এই ষ্টুডেণ্টছবিলাকে যি প্ৰটেষ্ট কৰিছিলে তেওঁলোকে এই থাৰ্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যনটোৰ এগেইনষ্টতহে কৰিছিলে বাকীবিলাকৰ এগেইনষ্টত কৰা নাই অকল প্ৰটেষ্টটো হৈছিলে থাৰ্টি পাৰ্চেণ্ট যিটো ৰিজাৰ্ভেশ্যন দিয়া হৈছে ফ্ৰীডম ফাইটাৰ্ছৰ ৰিলেটিভছৰ ৰিলেটিভছৰ বাবে যিটো ৰিজাৰ্ভেশ্যন আছিলে তাৰ এগেইনষ্টতহে কৰিছিলে কাৰণ চাব গ'লে যিটো শ্বেইখ হাছিনা যিটো পাৰ্টি হয় আৱামী লীগ পাৰ্টি আৰু এই পাৰ্টিয়ে আছিলে যি যি সময়ত বাংলাদেশ স্বাধীনতা সংগ্ৰামত যুঁজিছিলে সেই সময়ছোৱাত আছিলে এই পাৰ্টিটোৱেই আছিলে ঠিক আছে গতিকে শ্বেখ হাছিনা হৈছে শ্বেখ মুজিবুৰ ৰহমান তেখেত ফাউণ্ডিং ফাদাৰ আছিলে বা ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ বাংলাদেশ আছিলে তেওঁৰ জীয়ৰী হয় গতিকে ষ্টুডেণ্টছৰ এইটো ডিমাণ্ড আছিলে যে যিসকলে সেই সময়ছোৱাত ছাপৰ্ট কৰিছিলে আৱামী লীগ পাৰ্টিত গতিকে তেওঁলোকৰ ছাপৰ্টাৰবিলাকৰ ফেভাৰতহে এই থাৰ্টি পাৰ্চেণ্টটো গৈছে যিসকল সেই পাৰ্টিৰ লগত জড়িত নাছিলে বা বা এই স্বাধীনতা সংগ্ৰামৰ লগত জড়িত নাছিলে তেওঁলোকে এই সুবিধাৰ পৰা বঞ্চিত হৈছে আৰু তেওঁলোকৰ লগত এইটো ডিছক্ৰিমিনেট কৰা হৈছে আৰু চাব গ'লে এইটো হয়ো যে জেনেৰেশ্যন পাৰ হৈ গৈ থাকিব প্ৰতিটো জেনেৰেশ্যনে যদি তেনেধৰণে সুবিধা পায় থাৰ্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যনটো কম ৰিজাৰ্ভেশ্যন নহয় বহুত হয় গতিকে ট'টেল লগ লগালেটো ফিফটি ছিক্স পাৰ্চেণ্ট হয় গতিকে আধাতকৈ বেছি যদি ৰিজাৰ্ভেশ্যনেই থাকে ত' ডেফিনেটলি বিষয়টো অলপ চিন্তনীয় বিষয় হয় কিন্তু তেওঁলোকৰ যিটো প্ৰটেষ্ট তেওঁলোকৰ যিটো আন্দোলন মোৰ দৃষ্টিত চাব গ'লে ডেফিনেটলি তাত লজিক আছে যুক্তি আছে কিন্তু তেওঁলোকৰ যিখিনি ভায়লেঞ্চ হৈছে ষ্টুডেণ্টছ এটা প্ৰডেচ হিচাপে বা তাৰ যিটো নাম যিটো দিয়া হৈছে ষ্টুডেণ্টছৰ প্ৰডেছ বুলি তো সেই হিচাপে ইমানখিনি ভায়লেঞ্চ হোৱাটো উচিত নহয় কাৰণ ষ্টুডেণ্টছে এনেধৰণৰ যিটো ভায়লেঞ্চত ভাগ লোৱাটো উচিত নহয় কাৰণ তেওঁলোকৰ ইকনমিত যথেষ্ট প্ৰভাৱ পৰিব বহু বছৰ তেওঁলোক এতিয়া পিছুৱাই যাব যিমানবিলাক ডেষ্ট্ৰাকশ্যন হৈছে এইবিলাক আকৌ যেতিয়া ঠিক কৰিব লাগিব বা সেইবিলাক নিৰ্মাণ কৰিব লাগিব বহুত তেওঁলোকৰ ইকনমিত প্ৰভাৱ পৰিব বা বৈদেশিক যিবিলাক সম্পৰ্ক আছিলে বেলেগ বেলেগ দেশৰ লগত যিবিলাক সম্পৰ্ক তাতো যথেষ্ট প্ৰভাৱ পৰিব গতিকে যি কি নহওক যিহেতু ইয়াতে এটা ৰাজনীতি সোমাই আছে সাধাৰণ ছাত্ৰৰ এটা আন্দোলন নহয় প্ৰথম অৱস্থাত সাধাৰণ ছাত্ৰৰ আন্দোলনেই আছিলে কিন্তু তাত ৰাজনৈতিক ৰূপ দিয়াৰ ফলত যিটো তাত ভায়লেঞ্চৰ সৃষ্টি হৈছে এইটো সঁচাই ভয় লগা এটা হয় তো এই বিষয়ে আৰু মই বেছি ডিটেইলছত ক'ব নিশ্চয় নালাগিব তো এইখিনিতে আন এটা মই কথা ক'ব বিচাৰিম যে শ্বেইখ হাছিনাৰ যেতিয়া চৰকাৰ আছিলে তেতিয়া আমাৰ ইণ্ডিয়াৰ লগত কিন্তু সম্পৰ্কটো ভাল আছিলে ইণ্ডিয়াৰ লগত সম্পৰ্ক ভাল ইণ্ডিয়াৰ লগত ভালেকেইখন এগ্ৰিমেণ্ট হৈছিলে চুক্তি হৈছিলে ৰিচেণ্টলি আমি আগত আলোচনাও কৰিছিলোঁ যে মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে তেওঁলোকক ফ্ৰী ভিজাৰ ব্যৱস্থাও কৰি দিয়া হৈছিলে ত' বিভিন্ন তাত আৰু বিভিন্ন তেনেধৰণৰ এগ্ৰিমেণ্ট হৈছিলে কাৰণ ৰিলেশ্যনটো ভাল আছিলে কিন্তু ইয়াৰ পিছত নতুন চৰকাৰৰ লগত কেনেধৰণৰ সম্পৰ্ক থাকিব ইণ্ডিয়াৰ তো সেই বিষয়ে আমি পৰৱৰ্তী সময়ত জানিব পাৰিম ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ নাইনলৈকে ইয়াতে সুধিছে ৱেন ইজ নেশ্যনেল হেণ্ডলুম ডে ছেলিব্ৰেটেড এভৰি ইয়াৰ যে প্ৰতিবছৰে কেতিয়া ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস পালন কৰা হয় কেতিয়া ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস পালন কৰা হয় কিমান তাৰিখত ত' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ছেভেন আগষ্ট সাত আগষ্ট তাৰিখত পালন কৰা হয় ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস নেশ্যনেল হেণ্ডলুম ডে গতিকে এইবছৰ আছিলে টেন্থ নেশ্যনেল হেণ্ডলুম ডে যোৱা সাত আগষ্ট তাৰিখত পালন কৰা হৈছে গতিকে এই দিৱসটোৰ জৰিয়তে যিখিনি ৱেভিং কমিউনিটিৰ লগত জড়িত হৈ আছে হস্ততাঁত শিল্পৰ লগত যিসকল জড়িত হৈ আছে তেওঁলোকৰ যি ভেলুয়বল যি কণ্ট্ৰিবিউচন যি তেওঁলোকৰ অৱদান ইণ্ডিয়াৰ ছ'চিয়' ইকনমিক ডেভলপমেণ্টৰ ক্ষেত্ৰত আৰ্থ সামাজিক উন্নয়নৰ ক্ষেত্ৰত তো তাৰ বাবে এই দিৱসটো পালন কৰা হয় তেওঁলোকক সন্মান জনোৱাৰ বাবে এই দিৱসটো পালন কৰা হয় চ' দুহেজাৰ পোন্ধৰ চনত প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে এয়া ঘোষণা কৰিছিলে যে প্ৰতি বছৰে সাত আগষ্ট তাৰিখে পালন কৰা হ'ব নেশ্যনেল হেণ্ডলুম ডে গতিকে ইয়াত দুহেজাৰ পোন্ধৰ চনত ঘোষণা কৰা হৈছিলে প্ৰাইম মিনিষ্টাৰগৰাকীৰ দ্বাৰা আৰু তেতিয়াৰ পৰা ইয়াৰ পালন কৰি অহা হৈছে আৰু এই যিটো দিৱস এই দিৱসটোৰ লগত আন এটা কথা জড়িত হৈ আছে এই দিৱসটোৱে এটা হিষ্টৰিকেল যিটো আমাৰ মুভমেণ্ট আছিলে ঐতিহাসিক এটা মুভমেণ্ট এইটো হৈছে স্বদেশী মুভমেণ্ট স্বদেশী আন্দোলন বুলি আমি জানো গতিকে সেইটো লঞ্চ কৰিছিলে ঊনৈছশ পাঁচ চনত সাত আগষ্ট তাৰিখত গতিকে সেইকাৰণে সাত আগষ্ট তাৰিখতে এই দিৱসটো পালন কৰা হয় ত' ইয়াত এটা ঐতিহাসিক কথাও ইয়াত জড়িত হৈ আছে ঠিক আছে ত' এই পইণ্টটো আমি মনত ৰাখিব লাগিব ছ' এইবছৰ যি টেন্থ নেশ্যনেল হেণ্ডলুম ডে অনুষ্ঠিত হৈছে তো ইয়াত এটা এক্সিবিশ্যন ৰখা হৈছিলে এটা প্ৰদৰ্শনী ৰখা হৈছিলে হেণ্ডলুম এক্সিবিশ্যন আৰু এইটো ক'ত আছিলে নিউ দেলহিত প্ৰদৰ্শনীটো হৈছিলে আৰু ইয়াৰ কি নাম দিয়া হৈছে এইটো এটা প্ৰশ্ন আহিব পাৰে ত' নামটো হৈছে বিৰাচত বুলি কোৱা হৈছে বিৰাচত গতিকে এইটো মনত ৰাখিব এইটো হেণ্ডলুম এক্সিবিশ্যন নিউ দেলহিত অনুষ্ঠিত কৰা হৈছিলে টেন্থ নেশ্যনেল হেণ্ডলুম ডে উপলক্ষে ঠিক আছে তো এই পইণ্টছখিনি মনত ৰাখিব এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ টেনলৈকে ইয়াতে সুধিছে হুইচ ইজ দ্য হায়েষ্ট ৰেংকড ইণ্ডিয়ান কোম্পেনী ইন দ্য ফৰচুন গ্ল'বেল ফাইভ হাণ্ড্ৰেড লিষ্ট গতিকে ফ'ৰচুন গ্ল'বেল ফাইভ হাণ্ড্ৰেড তালিকাত সৰ্বোচ্চ স্থান লাভ কৰা ভাৰতীয় কোম্পেনী কোনটো যে ৰিচেণ্টলি ৰিলিজ কৰা হৈছে ফৰচুন গ্ল'বেল ফাইভ হাণ্ড্ৰেড লিষ্ট ত' ইয়াতে ফাইভ হাণ্ড্ৰেড কোম্পেনীৰ নাম ইয়াত সন্নিৱিষ্ট কৰা হয় গতিকে আমি যদি ভাৰতীয় কোম্পেনীৰ কথা চাওঁ গতিকে ভাৰতীয় কোম্পেনীবিলাকৰ ভিতৰত সৰ্বোচ্চ বা প্ৰথম স্থান লাভ কৰা কোনটো কোম্পেনী তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ গতিকে মুকেশ আম্বানীৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰি লিমিটেড যাক আৰ আই এল বুলি কোৱা হয় ত' এই কোম্পেনীটোৱে দুহেজাৰ চৌব্বিছ চনৰ ফৰচুন গ্ল'বেল ফাইভ হাণ্ড্ৰেড লিষ্টত সৰ্বোচ্চ স্থান দখল কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়ান কোম্পেনীবিলাকৰ ভিতৰত গ্ল'বেল কোম্পেনীৰ ভিতৰত নহয় ইণ্ডিয়ান কোম্পেনীবিলাকৰ ভিতৰত আৰু নটা নাইন ইণ্ডিয়ান কোম্পেনীজ নটা ইণ্ডিয়ান ভাৰতীয় কোম্পেনী এই লিষ্টত অন্তৰ্ভুক্ত হৈ আছে চ' আমি যদি ইয়াতে চাওঁ ভাৰতীয় কোম্পেনীবিলাকৰ কথা যদি চাওঁ প্ৰথম ভাৰতীয় কোম্পেনী হৈছে ৰেংক ওৱানত আছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড আৰু গোটেই বিশ্বৰ ৰেংক হৈছে ইয়াৰ এইট্টি ছিক্স হয় বিশ্বৰ ভিতৰত গ্ল'বেল ৰেংক হৈছে এইট্টি ছিক্স আৰু ভাৰতৰ ভিতৰত এক নম্বৰ হয় ঠিক আছে এই দুয়োটা পইণ্টে মনত ৰাখিব লাগিব দুই নম্বৰত লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন এল আই চি আছে দুই নম্বৰত ইণ্ডিয়াৰ ভিতৰত আৰু গ্ল'বেল যিটো ৰেংকিং হৈছে নাইণ্টি ফাইভ ঠিক তেনেদৰে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন আই অ' চি এইটো তিনি নম্বৰত আছে গ্ল'বেল ৰেংক হৈছে ওৱান ওৱান ছিক্স তাৰপিছত চাৰি নম্বৰত আছে ষ্টেট বেংক অৱ ইণ্ডিয়া এইটো চাৰি নম্বৰত আছে ইণ্ডিয়াৰ ভিতৰত আৰু বিশ্বৰ ভিতৰত ওৱান চেভেন এইট পজিশ্যনত আছে পাঁচ নম্বৰত আছে ৱেল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন অ' এন জি চি এইটো পাঁচ নম্বৰত ইণ্ডিয়ান লিষ্টত আৰু গ্ল'বেল ৰেংকত আছে ওৱান এইট জিৰ' ছয় নম্বৰত ভাৰত পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেড বি পি চি এল ইয়াৰ যিটো গ্ল'বেল ৰেংক হৈছে টু ফাইভ এইট তাৰপিছত সাত নম্বৰত টাটা মটৰছ আছে আৰু ইয়াৰ গ্ল'বেল ৰেংক হৈছে টু ছেভেন ওৱান এইচ ডি এফ চি বেংক আছে আঠ নম্বৰত আৰু গ্ল'বেল ৰেংক হৈছে থ্ৰী জিৰ' ছিক্স ন নম্বৰত আছে ৰাজেশ এক্সপৰ্ট আৰু গ্ল'বেল ৰেংক হৈছে ফ'ৰ ছেভেন থ্ৰী গতিকে এই নটা কোম্পেনী হয় নাম অন্তৰ্ভুক্ত হৈছে ভাৰতীয় কোম্পেনী নটা এই ফ'ৰ চেন গ্ল'বেল ফাইভ হাণ্ড্ৰেড যি লিষ্ট তাত অন্তৰ্ভুক্ত হৈছে ভাৰতৰ নটা কোম্পেনী আৰু এই নটা কোম্পেনীৰ ভিতৰত সৰ্বোচ্চ স্থান ভাৰতৰ ভিতৰত লাভ কৰিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে ঠিক আছে ত' পইণ্টছখিনি আপোনালোকে মনত ৰাখিব যিকোনো কুৱেশ্যন ইয়াৰ পৰা হ'ব পাৰে সুধিব পাৰে যে ফৰচুন গ্ল'বেল ফাইভ হাণ্ড্ৰেড লিষ্টত ভাৰতৰ কিমানটা কোম্পেনী অন্তৰ্ভুক্ত হৈছে ত' নটা কোম্পেনী অন্তৰ্ভুক্ত হৈছে যে ভাৰতৰ ভিতৰত এক নম্বৰ স্থান কোনে দখল কৰিছে তেতিয়া হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড যদি সোধে যে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে গ্ল'বেল কিমান ৰেংক লাভ কৰিছে তেতিয়া হ'ব এইট্টি ছিক্স গতিকে এনেধৰণে বহুকেইটা কুৱেশ্যন ইয়াৰ পৰা হ'ব পাৰে ত' ইয়াৰ উপৰি আমি যদি চাওঁ যে এই গ্ল'বেল লিষ্টত কোনটো কোম্পেনী ফাৰ্ষ্ট ৰেংকৰ্ড আছে গ্ল'বেল লিষ্টৰ ভিতৰত ত' ফাৰ্ষ্ট ৰেংকত আছে ৱালমাৰ্ট আছে ৱালমাৰ্ট হৈছে ফাৰ্ষ্ট ৰেংক কাণ্ট্ৰি ইউনাইটেড ষ্টেটছৰ হয় ৱালমাৰ্ট কোম্পেনী এইটো ফাৰ্ষ্টত আছে ছেকেণ্ডত এমেজন আছে তো এনেদৰে ইয়াতে টপ টেন দিয়া হৈছে গতিকে আমি প্ৰথমটো মনত ৰাখিব লাগিব যে ফাৰ্ষ্ট ৰেংকত আছে ৱালমাৰ্ট আছে বা ছেকেণ্ডত এমেজন আছে ত' এইটো আমি মনত ৰাখিব লাগিব ঠিক আছে এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেনলৈকে ইয়াতে সুধিছে ইন হুইচ টু ষ্টেটছ হেজ দ্য চেণ্ট্ৰেল গভমেণ্ট ৰিচেণ্টলি এষ্টাব্লিছড নিউ পিকক চেংচুৰিজ যে শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে দুখন ৰাজ্যত নতুনকৈ দুখন ময়ুৰ অভয়াৰণ্যৰ ঘোষণা কৰিছে গতিকে কোন দুখন ৰাজ্যত সেইটো হৈছে প্ৰশ্ন উত্তৰ হ'ব অপশ্যন নম্বৰ বি কৰ্ণাটক আৰু কেৰেলা ত' ৰিচেণ্টলি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ দ্বাৰা ইয়াত ডিক্লেয়াৰ কৰা হৈছে ঘোষণা কৰা হৈছে যে কৰ্ণাটকৰ আদি চুনচনাগিৰি আৰু কেৰেলাৰ চুলান্নোৰোৰ পিকক চেংচুৰী হিচাপে ঘোষণা কৰা হৈছে এই দুখন গতিকে এই যিটো পদক্ষেপ লোৱা হৈছে ইয়াৰ মূল উদ্দেশ্য হৈছে যে ময়ুৰ আৰু ইয়াৰ যিটো বাসস্থান এইবিলাক যাতে সুৰক্ষিত কৰিব পাৰে যাতে মানুহৰ হস্তক্ষেপ ইয়াত ল'ব নোৱাৰে বা হস্তক্ষেপ কৰিব নোৱাৰে তাৰ পৰা যাতে সুৰক্ষা দিব পাৰে এই ময়ুৰবিলাকক তাৰ কাৰণে চৰকাৰে এই পদক্ষেপ লৈছে ঠিক আছে তো ইয়াতে মেইনলি আমি নাম দুটা মনত ৰাখিব লাগিব কোন দুখন ৰাজ্যত আৰু ইয়াৰ নাম দুটা কি চেং পিকক চেংচুৰি সেইখিনি আমি মনত ৰাখিলে হ'ল এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেলভলৈকে ইয়াতে সুধিছে হু উইল ৰিচিভ দ্য বিজ্ঞান টীম এৱাৰ্ড অন টুৱেণ্টি থাৰ্ড আগষ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনৰ তেইছ আগষ্টত কোনে বিজ্ঞান দৌল বঁটা লাভ কৰিব তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি দ্য ইছৰ চন্দ্ৰয়ান থ্ৰী টীম গতিকে ইছৰ যিটো চন্দ্ৰয়ান থ্ৰীৰ যিটো দল আছিলে টীম আছিলে এই টীমটোৱে লাভ কৰিছে বিজ্ঞান টীম এৱাৰ্ড দুহেজাৰ চৌব্বিছ বৰ্ষৰ বাবে তেইছ আগষ্ট তাৰিখত তেওঁলোকক এৱাৰ্ডসমূহ দিয়া হ'ব তাৰ বিষয়ে অলপমান আলোচনা কৰিম যে ৰাষ্ট্ৰীয় বিজ্ঞান পুৰস্কাৰ এই বিষয়ে আমি জানিব লাগিব যে ৰাষ্ট্ৰীয় বিজ্ঞান পুৰস্কাৰ বুলি ক'লে ইয়াত চাৰি প্ৰকাৰৰ এৱাৰ্ডৰ কথা ইয়াত কোৱা হয় গতিকে ৰাষ্ট্ৰীয় বিজ্ঞান পুৰস্কাৰ বুলি ক'লে তাত চাৰিটা এৱাৰ্ডৰ কথা আহিব এটা হৈছে বিজ্ঞান ৰত্ন যিটো লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড হয় জীৱনজোৰা সাধনা বঁটা বুলি কোৱা হয় তাৰপিছত বিজ্ঞানশ্ৰী আছে যিটো চাইণ্টিষ্টসকলক দিয়া হয় সকলোবিলাক এজৰে হয় যিকোনো এজৰ হ'ব পাৰে যিকোনো বয়সৰ হ'ব পাৰে চাইণ্টিষ্ট তো বিজ্ঞানশ্ৰী দিয়া হয় আৰু বিজ্ঞান ইব দিয়া হয় বিজ্ঞান ইব সেইসকল ছাইণ্টিষ্টক দিয়া হ'ব যিসকল আণ্ডাৰ ফৰ্টি ফাইভ ইয়াৰ্চৰ হয় তাতকৈ বেছি হ'লে নহ'ব আণ্ডাৰ আণ্ডাৰ ফৰ্টি ফাইভ ইয়াৰ্ছৰ ভিতৰত যদি হয় তেনেহ'লে তেওঁলোক এলিজিবল হয় বিজ্ঞান ইউবৰ বাবে আৰু বিজ্ঞান শ্ৰীটো সকলো বয়সৰ ছাইণ্টিষ্টে ইয়াৰ বাবে এলিজিবল হ'ব আৰু এটা আছে চাৰি নম্বৰত সেইটো হৈছে বিজ্ঞান টীম এইটো হৈছে কলাবৰেটিভ যিটো ৰিচাৰ্চ ৱৰ্ক হয় যেনেদৰে চনৰিয়ান থ্ৰী গতিকে ইয়াত এটা টীমে কাম কৰিছিলে গতিকে তেনেধৰণে টীমবিলাক ইয়াত চিলেক্ট কৰা হ'ব ইণ্ডিভিজুৱেলি নহয় টীম হিচাপে ইয়াত বঁটা দিয়া হয় গতিকে ইয়াক বিজ্ঞান টীম বুলি কোৱা হয় চ' আগত শান্তিস্বৰূপ ভটনাগৰ বঁটা আছিলে ত' সেইটো সলনি এতিয়া বিজ্ঞান ইৱ দিয়া হৈছে গতিকে আগৰবিলাক সলনি কৰি এতিয়া এই চাৰি প্ৰকাৰৰ বঁটা দিয়া হয় ঠিক আছে আৰু এই বঁটাবিলাক টুৱেণ্টি থাৰ্ড আগষ্টত দিয়া হ'ব সেইদিনাখন নেশ্যনেল স্পেচ ডে হয় তেইছ আগষ্ট তাৰিখত ৰাষ্ট্ৰীয় মহাকাশ দিৱসৰ দিনাই এই বঁটাবিলাক দিয়া হ'ব চ' বিশেষকৈ আপোনালোকে মনত ৰাখিব যে বিজ্ঞান ৰত্ন পুৰস্কাৰ যিটো এক নম্বৰত আছিলে বিজ্ঞান ৰত্ন ত' এইটো কাক দিয়া হৈছে ডক্টৰ গোবিন্দৰাজন পদ্মনাভমক দিয়া হৈছে ত' এইটো মনত ৰাখিব আৰু বিজ্ঞান টিম কাক দিয়া হৈছে টিম চন্দ্ৰয়ান থ্ৰীক দিয়া হৈছে ত' এই দুটা প্ৰশ্ন এক্সামত সুধিব পাৰে বিজ্ঞান ৰত্নৰ কথা সুধিব পাৰে তেতিয়া মনত ৰাখিব ডক্টৰ গোবিন্দৰাজন পদ্মনাভম ত' এইটো মনত ৰাখিব তেতিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিনলৈকে আহিছোঁ ইয়াতে সুধিছে হুইটছ মেডেল ডিট নীৰজ চোপ্ৰা উইন ইন দ্য মেন জেভলিন থ্ৰ' এট দ্য পেৰিছ অলিম্পিক টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনৰ পেৰিছ অলিম্পিকত পুৰুষৰ জেভলিন থ্ৰ'ত নীৰজ চোপ্ৰাই কোনটো পদক লাভ কৰিছে চ' পেৰিছ অলিম্পিকত ৰিচেণ্টলি জেভলিন থ্ৰ'ত নীৰজ চোপ্ৰাই এটা পদক লাভ কৰিলে ত' সেই পদকটো কি সেইটো হৈছে প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি চিলভাৰ যে নীৰজ চোপ্ৰাই তেখেতে চিলভাৰ মেডেল লাভ কৰিলে দুহেজাৰ চৌব্বিছ পেৰিছ অলিম্পিকত ত' তেখেতৰ যিটো থ্ৰ' আছিলে এইট্টি নাইন পইণ্ট ফ'ৰ ফাইভ মিটাৰৰ যিটো থ্ৰ' আছিলে আৰু যিয়ে গ'ল্ড মেডেল লাভ কৰিছে তেওঁ পাকিস্তানৰ আৰ্চত নাদিম ত' এইটো পইণ্টৰ মনত দেখিব গ'ল্ড মেডেল কোনে লাভ কৰিছে পাকিস্তানৰ আৰ্চত না দিম চ' তেখেতৰ যিটো স্ক'ৰ হৈছে নাইণ্টি টু পইণ্ট নাইন ছেভেন মিটাৰ তেওঁৰ আছিলে থ্ৰ'টো ঠিক আছে আৰু নীৰজ চপা তেওঁ চিলভাৰ পাইছে তেওঁৰ হৈছে এইটি নাইন পইণ্ট ফ'ৰ ফাইভ মিটাৰ এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰটিন ছোৱেটাইট সুধিছে হুইটছ মেডেল ডিট ইণ্ডিয়াছ মেন্স হকী টীম উইন এট দ্য পেৰিছ অলিম্পিক টুৱেণ্টি টুৱেণ্টি ফ'ৰ চে দুহেজাৰ চৌব্বিছ চনৰ পেৰিছ অলিম্পিকত ভাৰতৰ পুৰুষ হকী দলে কোনটো পদক লাভ কৰিছে ত' ভাৰতৰ পুৰুষৰ হকী দলটোৱে এটা পদক লাভ কৰিছে এই অলিম্পিকত কোনটো পদক লাভ কৰিছে ত' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ব্ৰঞ্জ চ' ইণ্ডিয়ান হকী টীমে ইয়াত লাভ কৰিছে ব্ৰঞ্জ মেডেল লাভ কৰিছে পেৰিছ অলিম্পিকত স্পেইনৰ লগত আছিলে স্পেইনে এক গ'ল দিবলৈ সক্ষম হয় আৰু ভাৰতীয় দলটোৱে দুই গ'ল দিবলৈ সক্ষম হয় আৰু ইয়াৰ দুয়োটা দলে কোনে দিছে ইণ্ডিয়ান হকী টীমৰ কেপ্টেইন হৰমনপ্ৰীত সিং হৰমনপ্ৰীত সিঙে দুয়োটা গ'ল দিবলৈ সক্ষম হৈছে ত' এই পইণ্টটো আপোনালোকে মনত ৰাখিব ত' ইয়াৰ উপৰি আন এটা পইণ্ট ইয়াতে মনত ৰাখিব লাগিব যে পেৰিছ অলিম্পিকৰ যিটো হকী টুৰ্ণামেণ্ট হকী টুৰ্ণামেণ্টটোত হায়েষ্ট গ'ল স্ক'ৰাৰ হৈছে ইণ্ডিয়ান কেপ্টেইন ইণ্ডিয়ান কেপ্টেইন হৰমনপ্ৰীত সিং চ' তেখেতে ট'টেল দহটা গ'ল্ড দিবলৈ এই টুৰ্ণামেণ্টত ট'টেল দহটা গ'ল্ড দিবলৈ সক্ষম হৈছে ত' এইটো পইণ্টটো মনত ৰাখিব আৰু ইণ্ডিয়াই ইয়াতে ব্ৰঞ্জ মেডেল লাভ কৰিছে ত' এতিয়া আহিছোঁ আন এটা কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিনলৈকে ইয়াতে সুধিছে হুইটছ ইণ্ডিয়ান ৰেচলাৰ ৱাজ ডিছকোৱালিফাইড ফ্ৰম দ্য ফিফটি কেজি ফ্ৰী ষ্টাইল ৰেচলিং ফাইনেল এট দ্য পেৰিছ অলিম্পিকছ ফৰ বিং অভাৰ ৱইথ যে কোনজন ভাৰতীয় মল্লযুঁজৰো অজন বেছি হোৱাৰ বাবে পেৰিছ অলিম্পিক পঞ্চাছ কেজি ফ্ৰী ষ্টাইল মল্লযুঁজৰ ফাইনেলৰ পৰা বঞ্চিত হ'ল গতিকে অজন বেছি হোৱাৰ বাবে তেখেতক ফিফটি কেজি ফ্ৰীষ্টাইল যি মল্লযুঁজৰ ফাইনেল তাৰ পৰা তেওঁক ডিচকুৱালিফাই কৰা হৈছে বা তেওঁ বঞ্চিত কৰা হৈছে তেওঁক গতিকে কোনগৰাকী ইণ্ডিয়ান মল্লযুঁজাৰো হয় বা ৰেচলাৰ হয় উত্তৰ হ'ব অপশ্যন নম্বৰ বি ভিনেশ ফাট' অ'মেন ৰেচলাৰ ভিনেশ ফাট তেখেতে ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিছিলে আৰু তেওঁক ডিচকোৱালিফাই কৰা হ'ল ফাইনেল মেটচৰ পৰা অ'মেনছ ফিফটি কেজি কেটেগৰীত গতিকে এই কেটেগৰীৰ বাবে তেওঁৰ অভার ওয়েট হয়েছে ওজন বেশি হওয়ার তথে বাতিল করা হয়েছে বা বঞ্চিত করা হয়েছে গতি অভার ওয়েট হওয়া বলে কয় হয়েছে ওজন বেশি হয়েছিল কিমান বেশি হয়েছিল সেইটা যদি সুদে হান্ড্রেড গ্রাম হান্ড্রেড গ্রাম তেখেদর বেশি হয়েছিল ওজন তার তারপর বঞ্চিত করা হল সো এইটো আমার ইন্ডিয়ার যথেষ্ট ক্ষতিকারক হল কারণ আমি এটা তাত ডেফিনেটলি মেডেল পালোহে হয়তো গোল্ড নয়তো সিলভার ঠিক আছে তো এটা নেক্সট কুয়েশন আর আজির ভর্তির এই শেষরটি প্রশ্ন কুয়েশন নম্বর সিক্সটিন ইয়াতে সুধিছে হু ইজ দ্য য় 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 য়ংগেষ্ট মেডেল উইনাৰ ফৰ ইণ্ডিয়া এট দ্য অলিম্পিক যে ভাৰতৰ বাবে আটাইতকৈ কম বয়সীয়া অলিম্পিক পদক বিজয়ী কোন ছ' সেইখিনিতে মই ক'ব বিচাৰিছোঁ যে এঘাৰ আগষ্টলৈকে অলিম্পিক গেমছসমূহ আছে আৰু এই ভিডিঅ'টি বনোৱালৈকে যিহেতু ফাইনেল মেডেল দিলে অহা নাই গতিকে সেইকাৰণে সেই বিষয়ে মই আলোচনা কৰা নাই এটা ছেপাৰেট ভিডিঅ'ত আমি পেৰিছ অলিম্পিকৰ বিষয়ে গোটেইখিনি আলোচনা কৰিম ইণ্ডিয়াৰ বিষয়েও আলোচনা কৰিম ইণ্ডিয়াৰ ইণ্ডিয়াৰ কোনে কোনে মেডেল পালে বা কিমানটা মেডেল পালে গোটেইবিলাক আমি ডিটেইলছত এটা ছেপাৰেট ভিডিঅ'ত আলোচনা কৰিম ঠিক আছে তো এতিয়া শেষৰ প্ৰশ্নটোত আমাক সুধিছে যে ভাৰতৰ বাবে আটাইতকৈ কম বয়সীয়া অলিম্পিক পদক বিজয়ীখন যে অলিম্পিকত পদক বিজয় কৰিছে ভাৰতৰ পৰা আৰু তেওঁ আটাইতকৈ কম বয়সৰ হয় এইবছৰৰ নহয় অকল যে পেৰিছ অলিম্পিকত তেওঁ কম বয়সৰ তেনেধৰণৰ নহয় গোটেই অলিম্পিক যি যিমান পদক বিজয়ী আছে সকলোতকৈ তেওঁ কম হয় ভাৰতীয় ঠিক আছে ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি অমন চেহৰাৱট ত' য়ংগেষ্ট ইণ্ডিয়ান হয় যিয়ে অলিম্পিক মেডেল লাভ কৰিছে তেওঁ এগৰাকী ৰেচলাৰ হয় আৰু ৰেচলিঙত মল্লযুদ্ধত এইটোৱে একমাত্ৰ মেডেল হয় ইণ্ডিয়াৰ বাবে যিয়ে অমন চেহেৰাৱাটে লাভ কৰিছে হয়তো আমি ভীনেশ ফাটৰো আমি পালোঁহেঁতেন যিহেতু কেঞ্চেল হ'ল তো আমি নাপালোঁ গতিকে ৰেচলিঙৰ ক্ষেত্ৰত এইটোৱে একমাত্ৰ ইণ্ডিয়াৰ মেডেল আৰু এই মেডেলটো হৈছে ব্ৰঞ্জ মেডেল কিন্তু ইয়াত ইম্পৰ্টেণ্ট কথাটো হৈছে অমন চেহৰাবত ইণ্ডিয়াৰ ভিতৰত ইণ্ডিয়াৰ যিমান অলিম্পিক মেডেলিষ্ট আছে তাৰ ভিতৰত তেওঁ আটাইতকৈ য়ং হয় বা য়ংগেষ্ট ইণ্ডিয়ান বুলি ক'ব পাৰোঁ যুৱ তেওঁৰ যিটো বয়স তেওঁ মেডেল লাভ কৰা সময়ছোৱাত তেওঁৰ বয়স হৈছে একৈছ বছৰ চৌব্বিছ দিন একৈছ বছৰ চৌব্বিছ দিন তেওঁৰ বয়স তেতিয়া তেওঁ এই অলিম্পিক মেডেল লাভ কৰিলে আৰু ইয়াৰ আগত যদি আমি চাওঁ পি ভি সিন্ধু আছিলে য়ংগেষ্ট অলিম্পিক মেডেলিষ্ট আছিলে দুহেজাৰ ষোল্ল চনত তেখেতে চিলভাৰ মেডেল লাভ কৰিছিলে বেডমিণ্টনত দুহেজাৰ ষোল্লৰ যিটো ৰিঅ' অলিম্পিকছ আছিলে তেতিয়া তেওঁৰ বয়স আছিলে একৈছ বছৰ এক মাহ চৈধ্য দিন আছিলে গতিকে ইয়াত দিনৰ পাৰ্থক্য আছে বছৰ বা মাহৰ নহয় দিনৰ পাৰ্থক্য আছে গতিকে তেওঁ একৈছ বছৰ চৌব্বিছ দিনত লাভ কৰিলে আৰু তেওঁ পি ভি সিন্ধুৱে লাভ কৰিছিলে একৈছ বছৰ এক মাহ চৈধ্য দিনত গতিকে এতিয়া য়ংগেষ্ট বুলি ক'লে ইণ্ডিয়াৰ য়ংগেষ্ট অলিম্পিক মেডেলিষ্ট হৈছে অমন চেহৰাৱত ত' এই পইণ্টটো আপোনালোকে মনত ৰাখিব লাগিব ঠিক আছে ত' আজিৰ এই ভিডিঅ'টিত আমি কেইবাটাও প্ৰশ্ন আলোচনা কৰিলোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন আমি আলোচনা কৰিলোঁ তো পৰৱৰ্তী ভিডিঅ'ত আমি পেৰিছ অলিম্পিকৰ বিষয়ে ডিটেইলছত আমি আলোচনা কৰিম তো এই ভিডিঅ'টিৰ পৰা আপোনালোকে নিশ্চয় কিছু পৰিমাণে হ'লেও উপকৃত হ'ব ত' পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ ধন্যবাদ